বদতি মৈত্ৰেয় ঋষি ধন্য ধন্য মহাযশী তুমি কীৰ্তি জগততে ৰৈলা জানিলো সুস্বৰূপত ইটো গুৰু বংশজত সাধু কষে বিবে জুই গভৈলা এ পৰম বৈষ্ণৱ যম ভক্ত মধ্যে নিৰূপম হৰিৰ কথাত মহাৰত হেন তুমি আখিয়াত আপুনি ভৈলা হাজাত ই বংশৰ কি কৈবো মহত গুচুকলো কৰ দুখ মিলুক পৰম সুখ সিকাৰণে মহাযত্ন কৰি আৰম্ভিবো ভাগৱত জাকৰিষি সমস্তত আপুনি কহিলা দেৱ হৰি কোনৰূপে ভগৱন্ত কোন ঋষি সমস্তত কহিলন্ত ইটো ভাগৱত তুমি বাকী মতে পাইলাও যদিহে নমতে বোলাও শুনা তেবে আৰু ভূতত পাতাল পুৰত হৰি অনন্ত স্বৰূপ ধৰি লীলায়ে সন্ত মহেশ্বৰ ধবল সুন্দৰ কায়া উপমাৰ নাহি ঠাই তামসিক মূৰ্তি মাধৱৰ দিব্ৰৰত্ন মণিময় প্ৰকাশে কীৰ্তি ছয় হাজাৰে গফনাৰ উপৰে কমল নয়ন হৰি শান্ত অল্প অল্প কৰি দেৱতা সকল দায়াতৰে এ নানাবিধ দ্ৰব্য লৈয়া নাগনাৰী গণে গয়া প্ৰেম ভাৱে চৰণ পূজয় ও নানা মতে স্তুতি বুলি কৰি কবে গীতাঞ্জলি অনুৰূপ অতি কবাঞ্চয় চিত্তে ধৰি বাসুদেৱ ইয়ে ধন্যপথে কৰি সেৱ প্ৰেমে গদ গদ কৰি বাণী হাজাৰে মুখ ভৰি নিতে নৱ নৱ কৰি কৃষ্ণ কথা থাকন্ত বখানি এহি মতে কৃপাময় অনন্ত বাচয়তয় চাৰি সিদ্ধ পৰম যতনে গংগাদাৰে বুঢ় যাই পাইলা পাছে সেহি ঠাই ভাগৱত শুনিবা কমনে দেখি গয়া নাৰায়ণ প্ৰেম ভাৱে আলিংগন
দণ্ডৱতে পৰি প্ৰণামিলাও পুলকিত ভৈল গায় আনন্দৰ সীমা নাই জটা জলে চৰণ তিয়াইলাও পাছে মুনি সমস্ত কৈলা মহা ভাগৱত অনন্তৰ ৰূপে ভগৱন্ত এখমেয়াখিয়াও এটা মহাভাগৱত কথা সংখ্যায়ন লিখিত কহিল সংখ্যায়ন মহাভাগে আমাৰ গুৰুৰ আগে পচাৰিলা তুষ্ট ভূঞা মনে মুঠ পাছে মুনিবৰ কৃপাময় পৰাশৰ কহিলন্ত পৰম যতনে মই আজি নিষ্ঠ কৰি গোবিন্দ মনে স্মৰি সেই শাস্ত্ৰ কুহিবু তোমাত জাতু তুমি মহাসন্ত অনুগত শ্ৰদ্ধাৱন্ত মাধৱৰ ভকত সাক্ষাৎ ৰাম সম্প্ৰদায় যেন মত কহিলো তাৰ তত্ত্ব পদ্মকল্প শুনা আত পৰে যত সভাসদ গণ কৃষ্ণ পদে দিয়া মন হৰি হৰি বোলা নিৰ